এইটো কারণে মেডিকেল ঘর তেনেকে চলি আছে আর ফাইনালি আজি একটা ভিডিও দিব লৈছো অলরেডি টাইটেলটো দেখি গম পাইছে কি হৰ পৰা এক্সপিৰিয়েন্স বিলাক শেয়ার করিম সকলো ঠাইৰ এটা ভাল সাইড আৰু এটা বেয়া সাইড থাকে সকলো মানুহে বিশেষকৈ ভাল সাইডটো প্ৰকাশ কৰে কিন্তু বেয়া সাইডটো থাকে সেইটো আমি আজি প্ৰকাশ কৰিম জাৰ্মানীৰ আৰু যিহেতু মোৰ ইয়ালে অহা দুবছৰ হ'ল আৰু আয়াৰ হৈছে পাঁচ বছৰ টোটেল আমাৰ যিমান এক্সপিৰিয়েন্সখিনি বুলি ভাবোঁ আপোনালোকৰ লগত প্ৰকাশ কৰোঁ যিহেতু আমাক কিছুমানে সুধিব থাকে কেনেকুৱা লাগে আৰু ঘৰৰ মানুহবিলাকেও স্পেচিয়েলি জানিব বিচাৰে ন তাত থাকি কেনেকুৱা লাগিছে কেনেকুৱা কি বস্তু তেনেকুৱা কিবা কিবি ধৰণৰ বস্তু ওপৰতো সোধে চ' সেইবিলাকৰ ৰিলেটেড থুলমূলকৈ গোটাই আজি ভিডিঅ'টো কৰোঁ যাতে আপোনালোকৰ অকণমান এক্সপিৰিয়েঞ্চ হ'ব যদি কোনোবা আহিব লগা আছে চ' সেই বুলিয়ে বেছি দেৰি নকৰি ভিডিঅ'টো কণ্টিনিউ কৰোঁ প্ৰথমে ভাল কথাকেইটাই আমি আলোচনা কৰোঁ জাৰ্মানীত আহি পাই প্ৰথমতে আমি উপভোগ কৰিছোঁ জাৰ্মানীৰ গোটেই চাৰিটা ছিজন এই চাৰিটা ছিজনৰ ভিতৰত এতিয়া বৰ্তমান চলি আছে ছামাৰ আৰু যিহেতু দেখা পাইছে বাহিৰৰ ছাইডৰ ফালে গোটেই গছৰ পাতখিনি সেউজীয়া হৈছে ধুনীয়া এটা পৰিৱেশৰ সৃষ্টি হৈছে আৰু লাহে লাহে কেইদিনমানৰ পিছত অটম ছিজনৰ ষ্টাৰ্ট হ'ব আৰু তেতিয়া গছৰ পাত সহিব সৰিব তাৰপিছত গছৰ পাতৰ ফলত কালাৰটোও চেঞ্জ হ'ব আৰু কালাৰবিলাক কেনেকুৱা চেঞ্জ হয় অলৰেডি আপোনালোকে আমাৰ আগৰ ভিডিঅ'ত দেখিছে আৰু অটমৰ পিছত লাহেকৈ আহিব উইণ্টাৰ আৰু উইণ্টাৰ ছিজনতো ক'বলৈ গ'লে কিনো ক'ম গছৰ পাত সৰাটো সৰেই মানে একদম গছ আছেনে কি আছে নামৰ নিচিনা নথকা হৈ যায় আৰু তাৰপিছত আহিব ধুনীয়াকৈ স্প্ৰিং ছিজন সেই স্প্ৰিং ছিজনত লাহে লাহে ধুনীয়াকৈ গছবিলাকৰ পাতত কুঁহিপাত মেলিব ফুল ফুলিব ধুনীয়া এটা পৰিৱেশৰ সৃষ্টি হৈ যায় চ' মানে গোটেই ছিজনটো আমি ইউৰোপত আহি বিশেষকৈ জাৰ্মানীত আহি আমি উপভোগ কৰি আছোঁ ছিজনকেইটাৰ কথা কৈছে যিহেতু লগতে এটা বস্তু মনত পৰিছে মোৰ ইয়াতে এয়াৰ পলিউশ্যনটো বহুতেই বেছি কম আৰু এয়াৰটো পুৰা ফ্ৰেছ এয়াৰ এটা আমি লৈ আছোঁ আৰু মোৰ নিজৰ এক্সপিৰিয়েঞ্চ এটাই কওঁ মোৰ ইণ্ডিয়াত থাকোঁতে বহুতেই বেছি ডাষ্ট এলাৰ্জি হয় তাৰ ফলত মই ডাক্তৰৰ ওচৰত গৈ পেলাই মেডিচিন খাব লগা হয় আনকি যদি মেডিচিন নলওঁ মই কাহি কাহি মানে তত নাপাওঁ আৰু শুবলৈ বহুত দিগদাৰ পাওঁ কিন্তু সেই প্ৰব্লেমটো মই জাৰ্মানীত অহাৰ পৰা পিছত ভগৱানৰ কৃপাত মই সেইটো ফেচ কৰা নাই চ' ভাবক আপোনালোকে মানে এয়াৰটো কিমানেই বেছি ভাল গৰম দিনতো কেইদিনমান বাদ দি পেলাই বছৰত কিন্তু বাকীকেইদিনত যদি ছামাৰ ছিজনো হয় কিন্তু এই জেণ্টল ব্ৰিজ এটা থাকেই আৰু সেইটো কাৰণে মানে কেতিয়াও ইমান গৰম নালাগে সদায় ভালে লাগে বাহিৰত ওলাই পেলাই কিন্তু এটা কথা হ'ব পাৰে উইণ্টাৰ ছিজনত যদি ইনেও ঠাণ্ডা হয় তাতে যদি আকৌ কিন্তু ব্ৰিজটো থাকে তেতিয়া আৰু বেছি ঠাণ্ডা লাগে সেইটো হয় কিন্তু জেনেৰেলি মানে ব্ৰিজটো থাকে ভাল লাগে ৰিলেক্সিং বহুত চাৰি নম্বৰ ইয়াত মানুহবোৰৰ বিহেভিয়াৰটো ভাল লাগে যদি আমি এতিয়া গৰম পৰি চিনাকি এটলিষ্ট আপুনি এফালৰ পৰা গৈ আছে ইফালৰ পৰা আহি পেলাই এনেকৈ চাই পেলাই হেল্ল' আপোনাক গুড মৰ্ণিং গুড ইভিনিং সেইবোৰ কয় সেইটো ভাল লাগে মানে মোৰ মা যেতিয়া আহিছিলে মানে মায়েও এইটো কথা বিৰাট ভাল পাইছিলে এইটো অকল আমি ইয়াত ইয়াতে এনেকুৱা নে নাজানো কিন্তু এটলিষ্ট আমি এইখিনি য'ত থাকোঁ ইয়াত এইটো এইটো মানে ভাল লাগে মানুহবোৰক মাতিবলৈ মন যায় আহিছে পিছত মই এটা ভাল এটা অনুভৱ কৰিছোঁ ইয়াৰে ট্ৰান্সপৰ্টেশ্যনৰ সুবিধাটো বহুত ভাল আৰু বহুত কম দামতে ইটো ঠাইৰ পৰা সিটো ঠাই ফুৰিব পৰা যায় যেনেকৈ ইয়াতে ডে টিকেট কিনিব পৰা যায় তাৰপিছত মান্থলি টিকেট তাৰপিছত আনকি ইয়েৰলি টিকেটো কিনিব পৰা যায় আৰু ইয়াততো এতিয়া ছামাৰৰ কাৰণে স্পেচিয়েল টিকেট এটা ওলাই দিছে সেইটো হৈছে 49 ইউৰো সেইটো টিকেটেই মানে পুৰা জাৰ্মানীখন ধুনীয়াকৈ ফুৰিব পাৰি আৰু ইয়াৰে বাছৰ হওক ৰেলৰ হওক ট্ৰেমৰ হওক পুৰা টাইমৰ শ্বিডিউলটো খুব ধুনীয়া যোনটো টাইম লিখা থাকে মেনশ্যন কৰি থোৱা থাকে সেই টাইমত পুৰা আহি হাজিৰ হৈ যায় আৰু সেইকাৰণে মানে বহুত ভাল আৰু সেইটো কাৰণে বহুতে ইয়াত গাড়ী নিকিনাকৈ ট্ৰান্সপৰ্টেশ্যনটো ভাল কাৰণে ইটো ঠাইৰ পৰা সিটো ঠাইলৈ ট্ৰেভেল কৰিবলৈ সুবিধা পায় আৰু ইয়াৰে এটা ভাল কথা ইয়াৰে যোনবিলাক পানী ছিষ্টেম যেনেকৈ আমি টেপ ৱাটাৰটো নৰ্মেলি আমি ইণ্ডিয়াত ইউজ নকৰোঁ ফিল্টাৰ কৰোঁ ইয়াত কিন্তু ফিল্টাৰ কৰা একো প্ৰয়োজন নাই ডাইৰেক্ট টেপটো খুলিলোঁ আৰু গ্লাছত পানী ল'লোঁ ডাইৰেক্ট খাব পাৰি ইয়াৰে পানীটো খুবেই ভাল আৰু এটা বস্তু হৈছে ইয়াতে নইজ পলিউশ্যনো একেবাৰেই নাই এতিয়া আমি ইণ্ডিয়াত যদি ইয়াৰ পৰা গৈ কাম কৰিব লগা হয় বেকগ্ৰাউণ্ডত গাড়ীৰ ছাউণ্ড
ট্ৰেইনৰ জীৱ জন্তু থাকিলেতো সেইটো কথাই নাই, ইয়াতে মানে সেইটোৰ একেবাৰে চাউণ্ড নাই। গাড়ী আছে যদিও গাড়ীটো ইয়াত দেখিছে আমাৰ ভিতৰত অলৰেডি কিমান গাড়ী আছে, কিন্তু এটা চাউণ্ড নাই। অফক'ৰ্ছ মাৰি গাড়ীৰ চাউণ্ড এইটো কাৰণত হ'ব যদি আগৰ গাড়ীখনে কিবা প্ৰব্লেম দিছে তেনেকুৱা চাউণ্ড কৰে, আদাৰৱাইজ একেবাৰে চাউণ্ড নাই। আৰু এতিয়া জাৰ্মানীৰ কিছুমান বেয়া কথা, অকণমান অসুবিধা তেনেকুৱা ধৰণৰ কথা ক'ম। আৰু ইয়াতে প্ৰথম আহিয়ে মানে একমডেশ্যনত বহুত প্ৰব্লেম ফেচ কৰিব লগা হয় মানুহে। আমাক ভিডিঅ'ত কিছুমানে কয় আপোনালোকে একমডেশ্যন বিচাৰি দিয়কচোন, কিন্তু ইয়াত সেইটো কৰিবলৈ বহুতেই বেছি দিগদাৰ। যদি বাই চান্স কোনোবা আহিছে ধৰক আপোনাৰ লগতে পটককৈ থাকিম বুলি কৰিলে থাকিব নোৱাৰে, ইয়াতে চিটি লৈ ৰেজিষ্ট্ৰেশ্যন হয়। আপুনি অহাৰ পিছতে ইয়াতে আহিয়ে যোনখন চিটিত থাকে সেইখন চিটিৰ ৰেজিষ্ট্ৰেশ্যনটো কৰি ল'ব লাগিব। পটককৈ আহি পেলাই মানুহ এজনে ইজন মানুহৰ লগত থাকিব কেতিয়াও নোৱাৰে, সেইকাৰণে ইয়াতে বহুত মানুহে একমডেশ্যনৰ প্ৰব্লেমত ফেচ কৰে। জাৰ্মানীত মানে যোনটো অলপ বেয়া বেয়া বুলি নহয় আৰু, খালি মানে হাজাৰ ধৰণৰ ইঞ্চুৰেঞ্চ ল'ব লাগে ইয়াত। এতিয়া আৰু ইয়াত প্ৰত্যেক ধৰণৰ ইঞ্চুৰেঞ্চ মানে প্ৰায় মেণ্ডেটৰীয়ে হয়। এতিয়া যেনেকৈ আমি ইণ্ডিয়াত থাকিলে হেল্থ ইঞ্চুৰেঞ্চ কোনোবাই লয় কোনোবাই নলয়, কিন্তু ইয়াত মানে যেনেকৈ হেল্থ ইঞ্চুৰেঞ্চ মেণ্ডেটৰী, তাৰপিছত বেলেগ ধৰণৰ ইঞ্চুৰেঞ্চ থাকে, প্ৰাইভেট লাইবিলিটি ইঞ্চুৰেঞ্চ, এইবোৰ গতিকে এইবোৰ মানে গতিকে কথাটো কি হয়, লাষ্টত চবৰে মানে দৰমহাৰ পৰা এটা ছাবষ্টেঞ্চিয়েল এমাউণ্ট মানে ইঞ্চুৰেঞ্চতে গৈ থাকিব। আৰু স্পেচিয়েলি এতিয়া হেল্থ ইঞ্চুৰেঞ্চৰ ৰেটছবোৰো বাঢ়িছে, আৰু মানুহে মানে এনেকৈ ক'ব নোৱাৰে যে অ'কে মই হেল্থ ইঞ্চুৰেঞ্চত ইনভেষ্ট নকৰোঁ, ৰিস্ক ল'ম মই নিজৰ হেল্থৰ লগত, সেইটো মানে ইয়াত কৰিব নোৱাৰে। আৰু থাৰ্ড কথা যোনটো ইয়াৰ লগতে লিংক, সেইটো হ'ল যে ইয়াত টেক্সেশ্যনো বহুত, বেচেলৰ্ছ ব্ৰকাৰটো বহুতে প্ৰায় 40% হয়, গতিকে ছাবষ্টেঞ্চিয়েল এমাউণ্ট মানে টেক্সত যায়। এই বছৰৰ শেষত টেক্স ৰিটাৰ্ণ ফাইল কৰিলে বাৰু এটা এমাউণ্ট ঘূৰি আহে, তথাপিও ইন জেনেৰেল ক'বলৈ গ'লে ইয়াত টেক্সেশ্যনৰ ৰেটছটো বহুত হাই। 4 নম্বৰ ইয়াত এইটো ক'ব পৰা যায় যে জাৰ্মানীত ইলেক্ট্ৰিচিটি প্ৰাইচেছ বহুত হাই কম্পেয়াৰ্ড টু ৰেষ্ট অফ ইউৰোপ। যেনেকৈ এতিয়া ফ্ৰান্সত গ'লে ইলেক্ট্ৰিচিটি প্ৰাইচেছ কম, কিন্তু জাৰ্মানীত ইলেক্ট্ৰিচিটি প্ৰাইচেছ, এনাৰ্জি প্ৰাইচেছ একচুৱেলি বহুত হাই। আজি এই ভিডিঅ'টোত আমি আমাৰ এক্সপিৰিয়েঞ্চবিলাক শ্বেয়াৰ কৰিলোঁ অলপমান। আপোনালোকে কোনটো বাৰু পইণ্ট শুনি পেলাই ভাল পালে আমাক কমেণ্টত জনাওক, আৰু আপোনালোকে কি কি কথা জানিব বিচাৰে ইনফৰ্মেটিভ, আমি সেয়াও মানে জনাবলৈ চেষ্টা কৰিম। আৰু এনেকুৱা এটা কমেণ্ট দিয়ক যাতে আমি সেইটো ৰিলেটেড ভিডিঅ' বনাব পাৰোঁ, আৰু পাৰিলে আমি সেইটো আনকি পিনো কৰি দিম যাতে আপোনালোকে গম পাব কোনটোৰ ওপৰত টপিকটো হ'ব। চ' সেই আৰু এইটো ভিডিঅ' যদি ভাল পাই চাই তেনেহ'লে প্লিজ আপোনালোকৰ ফ্ৰেণ্ডছ ফেমিলিৰ লগত যিমান পাৰে শ্বেয়াৰ কৰক, আৰু তেতিয়াহে আমি মটিভেট হ'ম ভিডিঅ'জবিলাক আপোনালোকৰ লগত উপস্থাপন কৰিবলৈ। আৰু বৰ্তমান আমাৰ হৈছে যিহেতু অকণমান গাছা বেয়া কাৰণে ট্ৰেভেলটো ষ্টকত ৰখি আছে আৰু আৰু লাষ্টৰ ভিডিঅ'টো কৈছিলোঁ অলৰেডি ভিজাৰ কাৰণে গৈছিলোঁ। চ' সেইবিলাকৰো ভগৱানৰ যদি চব মিলাই সেইবিলাকৰো অকণমান ট্ৰেভেল সূত্ৰে অকণমান আঁতৰলৈ যোৱাৰো আহিব আৰু ভিডিঅ'। চ' সেয়াই আজিলৈ আহিছোঁ, এইটো ভিডিঅ' যদি ভাল পায় তেনেহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব যাতে আমি মটিভেট হৈ যাওঁ। চ' আজিলৈ আহিছোঁ, নে কি কয়, বাই বাই বাই।